6:45 মান বজাত যোৰহাটৰ NRL তেল ডিপুত এক ডকাইতি ঘটনা সংঘটিত হয়। ডকাইতি মটৰচাইকেলত তেল ভৰাই পইচা খোজাৰ সময়তে দুজনীয়া ডকাইত দলটোৱে পিষ্টলেৰে শূন্যলৈ গুলি ফুটাই প্ৰায় 13,000 মান টকা লুটি লৈ যায়। এখন ৰঙা ৰঙৰ পালচাৰত আহিছিল ডকাইতৰ দুজনীয়া দলটো। ইতিমধ্যে ঘটনাস্থলীত যোৰহাট আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে। পইচা বিচাৰোঁতে ফায়াৰিং কৰিলে আৰু চলাই যায় পইচা যে মই পইচা দে আনলৈ গুচুত কৰি দিম ঘৰত পইচা গোটেইকেইটা দি দিলে তেলডিকা পইচা গোটেই দি দিলে আৰু চব পলাই দিলে কেনেকুৱা এতিয়া হিচাপ কৰিলে ওলাব মানে মিটাৰ যোৰহাটৰ পৰা নেকি মামেদ।